এতিয়া 14.2 চোৱা পেজ নাম্বাৰ 250 এক নম্বৰটো দিয়া আছে নিম্নোক্ত আকৃতিসমূহৰ পৰা চিহ্নিত ঘূৰণ কেন্দ্ৰ সাপেক্ষে একাধিক ক্ৰমৰ ঘূৰ্ণন সমমিতি থকা আকৃতিবোৰ বাছি উলিওৱা আৰু ঘূৰ্ণন সমমিতিৰ ক্ৰমবোৰ উল্লেখ কৰা। সো এক নম্বৰটো আমাৰ এটা বৃত্ত দিয়া আছে। এই বৃত্তটোৰ ঘূৰ্ণন আমাক সুধিছে। ঘূৰ্ণন ক্ৰম বুলি ক'লে আমি কি বুজিম যে এইটো চোৱা এইটো আমাৰ এনেকৈ 90 ডিগ্ৰী এনেকৈ আছে। আমি যদি আকৌ 90 ডিগ্ৰী যদি আমি বঢ়াই আনো এইফালে চোৱা কি হ'ব আমাৰ আমি একে চিত্ৰ পাম নেকি নাপাওঁ। যদি আমি আকৌ এইফালে লৈ যাওঁ এই আঁচডাল আমাৰ এইফালে গুচি যাব। আমি যদি আকৌ 90 ডিগ্ৰী নিওঁ এই আঁচডাল আমাৰ এইফালে গুচি যাব। গতিকে আমাৰ কি হ'ব গোটেই এপাক মানে কি 360 ডিগ্ৰী ঘূৰিলে মাত্ৰ ক্ৰম আমাৰ কিমানডাল হ'ব এডাল হ'ব। ঠিক আছে এডাল হ'ব। 2 নম্বৰটো চোৱা ইয়াতে এইটো চিত্ৰ চোৱা এই চিত্ৰটো 90 ডিগ্ৰীত ঘূৰোৱা কি হ'ব আমি একেই পাম নেকি নাপাওঁ। আকৌ এইফালে 90 ডিগ্ৰী আনা আমি পাম। তাৰ মানে 180 ডিগ্ৰীত এবাৰ পাম। 180 লগত আকৌ 90 ডিগ্ৰী কৰিলে কি হ'ব আমাৰ এইডাল এনেকুৱা হৈ যাব সিধা হৈ যাব। আকৌ যদি 90 ডিগ্ৰী কৰা কিমান হ'ব 360 ডিগ্ৰী। 360 হ'লে আমাৰ আকৌ এনেকুৱা পাম। তাৰ মানে আমি কিমান পাম ইয়াৰে ক্ৰম আমি ঘূৰ্ণন পাম দুটা। মানে মই এবাৰ দেখাই দিছোঁ তোমালোকক। সো এইটো চিত্ৰ আছিল। এই চিত্ৰটো যদি আমি 90 ডিগ্ৰী আমি এংগলত যদি ঘূৰাও কি হ'ব আমাৰ এনেকুৱা হৈ যাব চিত্ৰটো। ঠিক আছে এনেকুৱা হ'ব। তোমালোকে কাগজত আঁকিও চাব পাৰা তেতিয়াহ'লে বেছি সুবিধা হ'ব। আমি যদি আকৌ 90 ডিগ্ৰী কথাও মানে এনেকৈ 90 ডিগ্ৰী ইয়াৰ লগত আৰু প্লাছ কৰা আকৌ ইফালে আহিব হ'লে এবাৰ আমাৰ কি হ'ব এনেকুৱা হ'ব কাৰ্ভডাল আমাৰ এনেকুৱা হৈ যাব। ঠিক আছে তাৰ যদি আমি আকৌ 90 ডিগ্ৰী ঘূৰাও কি হ'ব এবাৰ আমাৰ আকৌ এনেকুৱা হ'ব। ঠিক আছে চোৱা এইডাল আৰু এইডাল আমি একেই পালোনে। তাৰ মানে আমি কি পাম ঘূৰ্ণন ক্ৰম কিমানটা হ'ব আমাৰ দুডাল হ'ব। 3 নম্বৰ চিত্ৰটো চোৱা আমি যদি 90 ডিগ্ৰী ঘূৰাও ঘড়ীৰ কটাৰ নিচিনাকৈ ঘড়ীৰ কটা কেনেকৈ ঘূৰে এইটো চাইডে ঘূৰে। গতিকে চোৱা 90 ডিগ্ৰী কৰিলে এইখিনি আমাৰ এইটো চাইডত আহিব। চিত্ৰটো আমি একে নাপাম। আকৌ যদি 90 ডিগ্ৰী লওঁ আকৌ এইখিনি আমাৰ কি পাব এইখিনি পাব 180 ডিগ্ৰী হৈ যাব। তেতিয়া আমাৰ কি হ'ব একেই হ'ব চিত্ৰটো। এতিয়া যেনেকৈ আছে ঠিক তেনেকুৱাই হ'ব। গতিকে কি হ'ব আমাৰ 2 হ'ব ঘূৰ্ণন। 4 নম্বৰটো চোৱা এইটো চিত্ৰ আমি দেখিয়ে গম পাম ইয়াৰ ঘূৰ্ণন কি হ'ব। ইয়াৰ পৰা ইয়ালৈকে 90 ডিগ্ৰী আনিলেও আমাৰ একেই হ'ব চিত্ৰটো। 180 ডিগ্ৰী 180 কৰিলেও একেই হ'ব বা 360 কৰিলেও আমাৰ একেই হ'ব। তাৰ মানে কিমান হ'ব ঘূৰ্ণন 1 2 3 4 4 হ'ব আমাৰ ঘূৰ্ণন। 5 নম্বৰটো চোৱা কি হ'ব এইটো চোৱা ইয়াৰ পৰা যদি আমি 90 ডিগ্ৰী আনো ঘূৰাও কি হ'ব এইখিনি আমাৰ ইয়াত থাকিব। তেতিয়াও চিত্ৰটো দেখিবলৈ একে হ'ব। আকৌ যদি 90 ডিগ্ৰী কৰোঁ এইখিনি এইফালে হ'ব তেতিয়াও চিত্ৰটো আমাৰ দেখিবলৈ একে হ'ব। গতিকে ইয়াৰে ঘূৰ্ণন কিমান হ'ব 1 2 3 কাৰণ 3 বাৰ ঘূৰালে আমি চিত্ৰটো একে দেখিবলৈ পাম। ইয়াতে হ'ব 3। 6 নম্বৰটো চোৱা ইয়াতে কি হ'ব এইখিনিক যদি 90 ডিগ্ৰী ঘূৰোৱা এইখিনি ক'ত থাকিব ইয়াত থাকিব। কথাত চোৱা দেখিবলৈ চিত্ৰটো একেই হ'ব। তোমালোকে কাগজত কাটি চাবা ঠিক আছে। মই কাগজত কাটি দেখুওৱা নাই মই এনেকৈ দেখাই দিছোঁ। গতিকে ইয়াতে আমি ঘূৰ্ণন কিমান পাম চোৱাচোন চিত্ৰটো আমাৰ একেই আছে গোটেইখিনি 1 2 3 4 ঘূৰ্ণন আমি কি পাম 4 পাম। তাৰপিছত চোৱা 7 নম্বৰটো ইয়াতে এইখিনিক যদি আমি 90 ডিগ্ৰী এগ্ৰ কৰোঁ এইফালে আহিব এইখিনি এইফালে আহিব আৰু 90 ডিগ্ৰী কৰিলে কি হ'ব এইফালে আহিব। তাৰ মানে কি হ'ব ইয়াতে আমাৰ এবাৰেই হ'ব কাৰণ এই চিত্ৰটো আমি এনেকৈ 360তে আমি এপাক ঘূৰিলে আমাৰ ঘূৰ্ণন কি হ'ব এবাৰেই হ'ব। ঠিক আছে তাৰপিছত চোৱা এইটো চিত্ৰ ইয়াতে আমাৰ কি হ'ব চোৱা এইখিনি যদি আমি 90 ডিগ্ৰী ঘূৰাও এইফালে আহিব কি হ'ব এইডাল আমাৰ এনেকৈ সিধা হৈ যাব। আকৌ 90 ডিগ্ৰী কৰা এইফালে আহিব এইবাৰ আমাৰ দেখিবলৈ চিত্ৰটো ঠিক এনেকুৱা হ'ব। আকৌ যদি 90 ডিগ্ৰী কৰা এইবাৰ আকৌ আমাৰ এনেকুৱা হ'ব। আকৌ যদি 90 ডিগ্ৰী কৰা মানে 360 ডিগ্ৰীত আমাৰ আকৌ এনেকুৱা হ'ব। তাৰ মানে কি হ'ব 2 হ'ব ইয়াতে। মানে চিত্ৰটো যেতিয়া আমি ঘূৰাম
দুবাৰ আমি এই একেটা চিত্ৰ আমি পাম ঠিক আছে তাৰ পিছত চোৱা 9 নম্বৰটো এইটো চিত্ৰ চোৱা 90 ডিগ্ৰী কৰিলে আমি কিবা পাম নেকি নাই এইটো চিত্ৰ আমি এপাকত এবাৰে হ'ব ইয়াৰ ঘূৰ্ণন ঠিক আছে 10 নম্বৰটো চোৱা এই চিত্ৰটো আমি গম পাও যে যিমান ঘূৰালে আমাৰ কি হ'ব কেইটা আছে চোৱা এটা বিন্দু দুটা তিনিটা চাৰিটা পাঁচটা আছে গতিকে আমি যদি 5 বাৰ ঘূৰাও আমি একেই চিত্ৰ পাম গতিকে ইয়াতে কি হ'ব 5 এইটো চোৱা 11 নম্বৰটো একে 1 2 3 4 5 6 ইয়াত যদি আমি ছপাক ঘূৰাও আমি ছপাক ঘূৰালে আমি চিত্ৰটো কিন্তু আমি একেই পাম একো চেঞ্জ নাপাও গতিকে আমাৰ কি হ'ব ইয়াতে 6 13 নম্বৰটো কি হ'ব 1 2 3 ইয়াতে আমি যদি চিত্ৰটো 3 বাৰ যদি আমি ঘূৰাও ঘড়ীৰ কটাৰ নিচিনাকৈ তেতিয়া হলে আমি কি পাম কোনো চেঞ্জ নাপাও আমি একেটা চিত্ৰকে আমি পাম এটা 2 নম্বৰটো চোৱা কি দিয়া আছে তলৰ আকৃতিবোৰৰ ঘূৰ্ণন সমমিতি পৰীক্ষা কৰা লগতে ঘূৰ্ণন কেন্দ্ৰ ঘূৰ্ণন সমমিতিৰ কোণ আৰু ক্ৰমবোৰ উল্লেখ কৰা তো এই 1 নম্বৰটো চোৱা কি দিয়া আছে ইয়াৰে ক্ৰম কি হ'ব চোৱা এটো যদি আমি 90 ডিগ্ৰী আনো কি হ'ব আমাৰ এইখিনি আমাৰ এইফালে আহি যাব মানে এই চিত্ৰটো আমাৰ এনেকুৱা হৈ যাব ঠিক আছে আৰু যদি 90 ডিগ্ৰী আনো এবাৰ আকৌ আমাৰ এনেকুৱা হৈ যাব তাৰ মানে কি হ'ব আমাৰ 2 হ'ব ইয়াতে হ'ব আমাৰ 2 আৰু কোণ কিমান হ'ব এবাৰ আমি 180 ডিগ্ৰীত এই কোণটো এই চিত্ৰটো আমি একে ধৰণে পাম আৰু এবাৰ আমি 360 ত এই চিত্ৰটো আমি একে ধৰণে পাম যেতিয়া আমি ঘূৰাম ঠিক আছে তো ক্ৰম হ'ব 1 আৰু কোণ কেইটা হ'ব 180 ডিগ্ৰী আৰু 360 ডিগ্ৰী তাৰ পিছত 2 নম্বৰ চিত্ৰটো চোৱা ইয়াতে ইয়াক আমি যদি 3 বাৰ ঘূৰাও এই চিত্ৰটোক 3 বাৰতে আমি একেটা চিত্ৰকেই পাম গতিকে ইয়াৰ ক্ৰম কি হ'ব ক্ৰম হ'ব 3 আৰু কোণ কেইটা কি হ'ব 360 ডিগ্ৰীক 3 ৰে হৰণ কৰি চোৱা এটা কি হ'ব 120 তাৰ পিছত 240 তাৰ পিছত 360 তাৰ পিছত 3 নম্বৰটো চোৱা ইয়াতে 1 2 3 4 5 6 7 8 ইয়াক যদি আমি এই চিত্ৰটোক যদি আমি 8 পাক ঘূৰাও আমি একো চেঞ্জ নাপাও একেটা চিত্ৰকে আমি পাম গতিকে ক্ৰম হ'ব আমাৰ 8 আৰু এতিয়া আমি কোণ কেইটা উলিয়াবৰ কাৰণে কি কৰিম যে আমি 360ক 8 ৰে হৰণ কৰি দিম হৰণ কৰি দিলে কিমান পাম 45 পাম গতিকে আমি 45 কো আমি বঢ়াই যাম সো 45 ডিগ্ৰী 45 ৰ লগত আৰু 45 যোগ কৰা কিমান 90 ডিগ্ৰী আৰু 45 যোগ কৰা 135 ডিগ্ৰী আকৌ 45 যোগ কৰা 180 ডিগ্ৰী আৰু 45 যোগ কৰা 225 ডিগ্ৰী আৰু 45 যোগ কৰিলে 270 ডিগ্ৰী আৰু এটা 45 যোগ কৰিলে 315 ডিগ্ৰী আৰু এটা 45 যোগ কৰিলে 360 ডিগ্ৰী চোৱা 8টা কোণ পালো 1 2 3 4 5 6 7 8